গাঁওখনৰ পথাৰত আজি চাকি নজ্বলে। কৃষিজীৱী পৰিয়ালৰ চকুত আজি চকুলো। দিব পৰা নাই সন্তানক বিহুৰ বাবে এযোৰ সাজ। অসহায় আজি পিতৃ মাতৃ। আজি কাতি বিহু, কিন্তু আজিৰ এই শুভ দিনটোতেই দুখৰ চকুলো টুকিছে নাৰায়ণপুৰৰ বানে ধোৱা আথনিবাৰীৰ বহু সংখ্যক কৃষিজীৱী পৰিয়ালে। শালি বাও ধানৰ সলনি এতিয়া বালি পলসে চানি ধৰিছে শ শ হেক্টৰ কৃষিভূমি। এই শস্যবিহীন পথাৰসমূহত আজি সন্ধিয়া কৃষকসকলে জ্বলাব নোৱাৰিব চাকি বন্তি। দূৰপাং নদীৰ বিধ্বংসী বানে অঞ্চলটোত বালি পলস পেলাই পুতি পেলোৱাৰ লগতে বহু ঠাইত শালি বাও ধানৰ খেতিসমূহ ধ্বংস কৰি থৈ গৈছিল। ফলত কৃষিজীৱী লোক তথা কৃষকসকলে আজি নিজৰ শস্য পথাৰত এগছিও চাকি জ্বলাব নোৱাৰিব। বহুদিন কাতি বিহু গোটেই ৰাজ্য জুৰিতে আপোনাৰ চাকিয়ে পোহৰাই তুলিছে, তুলিব গধূলালৈ, কিন্তু আমি চাকি দিব নোৱাৰোঁ। কাৰণ আমাৰ এয়াই দুৰ্ভাগ্য যেন আপোনাৰ গোটেই বাহনী পানীয়ে দুপাক নদী আপোনাৰ গোটেই খেতিপথাৰ অনিষ্ট কৰি দিছে। আপোনাৰ এনেকুৱা আমাৰ দুখৰ দিন, ক'বলৈ ভাষাই নাইকিয়া হৈছে যেন আমি এনেকুৱাই পৰিস্থিতিৰ সন্মুখীন হৈছোঁ। আপোনাৰ ঘৰ দুৱাৰ বাৰী গোটেই পুতি আদায় কৰি দিছে। আপোনাৰ এয়াই একো ব্যৱস্থাই নাই আপোনাৰ। বিহু পাতিবলৈ আপোনাৰ কি আৰু, মই এজনী গৃহিণী হৈ পিঠাখোলাত বহি থাকিব লাগিছিলে, কিন্তু আপোনাৰ খেতিপথাৰ নাইয়ে যেতিয়া আপোনাৰ খোলানো কি বহিম, ল'ৰা ছোৱালী মুখলৈ চাবলগীয়া হৈছে। কেমেৰাৰ সন্মুখতে চকুলো টুকিলে। সন্তানক দিব পৰা নাই এযোৰ বিহুৰ সাজ। আমাৰ সমস্যা মানে একেবাৰে জটিল সমস্যা। দৰপাং নদী বাহানী পানী আমাৰ সকলোখিনি খেতিপথাৰ এদায় কৰিছে, বালিয়ে পুতি পেলাইছে। লগতে মানে যিটো আমাৰ ৰাস্তা নাৰায়ণপুৰ আৰু শিমলুগুৰি যিটো ৰাস্তা, সেই ৰাস্তাটো একেবাৰে শোচনীয় অৱস্থা। আমি মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ অনুৰোধ জনাওঁ যাতে আমাৰ নাৰায়ণপুৰ শিমলুগুৰি যিটো সংযোগী পথ, সেই পথটো যাতে অকণমান চাই দিয়ে। লগতে তৰাণীঘাট আৰু আথানীবাৰী যিটো পথ, সেইটো দৰপাং নদী বাহানী পানীয়ে ছিঙি পেলাইছে, সেইটো অকণমান চাই। আৰু লগতে মানে যিটো কৃষিভূমি, আমি আজি বন্তি দিবৰ কাৰণে আমাৰ এই আথানীবাৰী ৰাইজ একেবাৰে মৰ্মান্তিক দুখ পাইছে, তাৰ কাৰণে যাতে নদীখনৰ কাৰণে অকণমান মুখ্যমন্ত্ৰী ডাঙৰীয়াই যাতে চায়। ধ্বংস হোৱা শস্য পথাৰৰ ভাবি আজি সন্ধিয়া নাৰায়ণপুৰৰ এই অঞ্চলটোৰ কৃষকসকলে জ্বলাব নোৱাৰিব এগুচি বন্তি চাকি। নাৰায়ণপুৰৰ পৰা বিতুপন ফুকনৰ ৰিপৰ্ট, টাইম 8।